আজিৰ ভিডিঅ'ত আমি দশম শ্ৰেণীৰ যিখন প্ৰশস্তি নামৰ কবিতা আছে এইখন কবিতাত গৈ কবিৰ নাম জানিব লাগিব ৰঘীনাথ চৌধুৰী আৰু ইয়াত আমি কিছুমান কোচেন আছে এম চি কিউ এইবাৰত আলোচনা কৰিম তেনেহ'লে আহি ভিডিঅ'খন আৰম্ভ কৰোঁ ইয়াত আছে কবিৰ পৰিচয় গতিকে কবিৰ পৰিচয় নিজে পৰিলব আৰু ইয়াত জানিব লাগিব যে ৰঘুনাথ চৌধুৰীৰ পিতৃৰ নাম কি আৰু ইয়াত এটা কুৱেশ্যন আহি যায় যে জনাকী কাকতৰ সম্পাদক কণ আৰু তাৰপিছত আহিব যে ৰঘুনাথ চৌধুৰীক কি কবি বুলি জনা যায় বিহগী কবি আৰু ইয়াত আহিব যে অসম সাহিত্য সভাৰ অধিৱেশনত তেওঁ কেতিয়া যোগদান কৰিছিল আৰু ক'ত এইখন আছে ঊনৈছশ পঁয়ত্ৰিছ চনত তেজপুৰত আৰু ইয়াত আমি কিছুমান এম চি কিউ কেশ এতিয়া আলোচনা আৰু কৰি থাকিম আৰু ইয়াত এটা কুৱেশ্যন আছে যে ঊষা শব্দৰ অৰ্থ লাগে আমাক উষা শব্দৰ অৰ্থ জানিব লাগিব আৰু কুচুম শব্দৰ অৰ্থ জানিব লাগিব হাইলেক মাৰা আছে ইয়াত কুৱেশ্যনবোৰ চাই ল'বা আৰু ৰঘুনাথ চৌধুৰীক কি কবি বুলি জনা গৈছিল এইখন কুৱেশ্যন আহিব আৰু ইয়াত বট কোচেন আৰু শ্বৰ্ট কুৱেশ্যন তোমালোকে নিজে পঢ়ি ল'বই লাগিব কিতাপৰ সকলোবোৰ আৰু তাৰ বাহিৰে আমি এম চিকিউ কুৱেশ্যনবোৰ আলোচনা কৰি থাকিম আৰু ইয়াত এটা কুৱেশ্যন আছে যে বসুধা অৰ্থাৎ বসুধা শব্দৰ অৰ্থ কি বসুধৰা নাইবা পৃথিৱী এইবোৰ কুৱেশ্যনৰ এন্সাৰ জানিব লাগিব আৰু ইয়াৰ বাহিৰে ইয়াত আমি কিছুমান প্ৰশ্নৰ উত্তৰ আছে যে প্ৰশস্তি কবিতাটোৰ মূলভাৱ কাৰণ কবিতাৰ মূলভাৱটো মেট্ৰিকবোৰকে থাকি যাব আৰু ইয়াৰ বাহিৰে আমাৰ শব্দৰ অৰ্থ বাক্য ৰচনা কৰা আৰু সমাতক শব্দ গতিকে মেট্ৰিক তোমালোকে লিখিবলৈ হ'লে প্ৰথমে আমি শ্বৰ্ট কুৱেশ্যন আনচাৰবোৰ লিখিব লাগে তাৰপিছতহে বট আনচাৰবোৰ লিখিব লাগে নহ'লে পিছত সময় অতি কম হৈ যায় গতিকে সময়ৰ মূল্য অতি কম